আমি এটা বস্তু লক্ষ্য কৰিব লাগিব, আমি ইয়াত এটা লক্ষ্য কৰিব লাগিব, এইখিনি যেটো আছে এটো যাতে আমি খুলি ৰাখিব লাগিব যাতে ইয়াতে গৰম পানী যেটো ভাপটো সোমাব পাৰে, কাৰণ ইয়াৰ ভিতৰত সোমালে ইয়াৰ ভিতৰত ভিতৰত থাকিব কটনখিনি, গতিকে এইটো আমি খোলা ৰাখিব লাগিব, এইটো আমি খোলা ৰাখিব লাগিব, আৰু আমি শেষত যেতিয়া ষ্টেৰিলাইজেশ্যন হৈ যাব তাৰপিছত আমি এইটো এনেকৈ এনেকৈ আমি মাৰি দিব লাগিব। এতিয়া আমি যিহেতু প্ৰথমতে আমি গছ কটনখিনি ভালদৰে ঠিক কৰি ল'ব লাগিব, আমি মই এতিয়া ৰোল গছে ৰাখি দিছোঁ, আচলতে গছখিনি কাটি ল'ব লাগে, এইখিনিতে কাটিম। তাৰপিছত এইটো হ'ল বাচনটো, মানে কণ্টেইনাৰটো হয়, ইয়াতে ৰাখিব লাগিব। তাৰপিছত আমি ইয়াৰ ভিতৰতে কণ্টেইনাৰটোৰ ভিতৰতে যিমানখিনি কটন গছ আছে আমি ইয়াতে ধৰি ৰাখিম। এতিয়া আমি প্ৰথমতে ইয়াতে কটনখিনি দিলোঁ, কটন গছখিনি আমি ইয়াতে ধুনীয়াকৈ দি দিছোঁ যিমানখিনি হয়, ইয়াতে গোটেইখিনি দি দিছোঁ, যিমানখিনি বস্তু ষ্টেৰিলাইজেশ্যন কৰিব লাগে গোটেইখিনি ইয়াতে ধুনীয়াকৈ দিলোঁ। ইয়াতকৈ দিয়াৰ পিছত আমি ইয়াতে ভৰাই দিম, ইয়াতে আমি এতিয়া ভৰাই দিম, ভৰাই পেলাই আমি খপখন আমি মাৰি দিলোঁ। এতিয়া আমি লক্ষ্য কৰিব লাগিব এইটো খোলা আছে নে নাই, এইটো খোলা আছে নে আমি লক্ষ্য কৰিব লাগিব, কাৰণ ইয়াৰ ভিতৰতেহে ভাপটো সোমাব। ইয়াতে পানী ৰাখিব লাগিব, পানীটো আমি লক্ষ্য কৰিব লাগিব এই ডালৰ ওপৰত যাতে পানীটো নাহে, পানী তলত থাকিব লাগিব। এতিয়া আমি লাহেকৈ এইটো ইয়াতে এইটো আমি ইয়াতে তেনেকৈ দিব লাগিব, এইটো দিয়া হ'ল, এইটো ভৰাই দিলোঁ, খপখন মাৰিব লাগিব, খপখন এটা বস্তু ভালদৰে লক্ষ্য কৰিব লাগে, খপখন যাতে ভালদৰে খায়, ইয়াতে যদি থিয়েটাৰ যদি ভালদৰে খপখন নাখায় তেতিয়াহ'লে ইয়াৰ পৰা পানী পৰি যোৱাৰ চান্স থাকে, অলপ পানী পৰে পিছলৈ ঠিক যায় যদি, কিন্তু তথাপি পানীটো পৰে। যিমান পাৰি নিজে অটোক্লেভটো ব্যৱহাৰ কৰিছোঁ, আৰু তাৰপৰা যিখিনি জানো সেইখিনি ভিডিঅ' আকাৰে দেখাইছোঁ, ইমান এক্সপাৰ্টো নহয়, যিমানখিনি পাৰি ইয়াৰ পৰা শিকিব পাৰিব, ইয়াতকৈ বেছি যদি জানিব লগা থাকে তেতিয়াহ'লে ইউটিউবত যাওক, গুগলত যাওক, তেনেকৈ চাৰ্চ কৰি শিকিব পাৰিব। সম্পূৰ্ণ ঠাণ্ডা হ'ল, ঠাণ্ডা হোৱাৰ পিছত আমি এতিয়া খুলিম, আমি এতিয়া খুলি এইটো আমি আনিলোঁ, অনা হ'ল, এতিয়া আনি ইয়াতে আপোনালোকে দেখিছিলে ইয়াৰ আগৰবাৰ ফুটা ফুটা আছিলে, ফুটা ফুটাখিনি তিনি আপুনি আমাৰ ভাপটো সোমাব পৰাৰ কাৰণে দিছিলোঁ, এতিয়া যিহেতু আমি লৈ আহিলোঁ এতিয়া ইয়াত আৰু ফুটাখন আমি নেক্সট আকৌ এখন মাৰি দিলোঁ যাতে ইয়াত কোনো যাতে একো সোমাব নোৱাৰে, কাৰণ সোমালে ষ্টেৰিলাইজেশ্যনৰ পৰা কোনো অৰ্থই নাথাকিব, এইটোৱে হ'ল।